দীঘা সেন মেরাই লোবা মশাং গে পিঁধি লোবা তাল তালে দি যাও কনে হই আলি আলি গান খেয়া ঘুমরাক সমান খেয়া ও
স্যার, আপুনি আজি ইমান ধুনীয়াকে ল'ৰা ছোৱালীবিলাকে আলি আই লিগাং পাতিছে, আপোনাৰ উৎসাহ উদ্দীপনাতহে ইমানখিনি আগবাঢ়ি গৈছে, আপুনি কি ক'ব আজিৰ দিনটোৰ বিষয়ে? হয়, আমি কানৈ মহাবিদ্যালয়ৰ সময়ছোৱাত আমাৰ সকলোৰে পৰিচিত উৎসৱ মিচিংসকলৰ জাতীয় উৎসৱ আলি আই লিগাং উদযাপন কৰি আহিছোঁ। আমি প্ৰত্যেকে যদি প্ৰত্যেকৰ ভাষা সংস্কৃতিক আমি শ্ৰদ্ধা কৰিবলৈ শিকোঁ, যে আমাৰ যি সপোন থাকে যে আমাৰ সমাজখন এখন সুন্দৰ সমাজ হ'ব, সেই সমাজখন আমি দেখিবলৈ পাম। আমাৰ কানৈ মহাবিদ্যালয়ত আচলতে সকলো জাতি জনগোষ্ঠীৰ ছাত্ৰ ছাত্ৰীসকল আছে, আমাৰ মিচিং আছে, বড়ো আছে, কছাৰী আছে, টি টাইপৰ আছে, সকলো জাতি জনগোষ্ঠীৰ ছাত্ৰ ছাত্ৰী যিহেতু আছে, প্ৰত্যেকৰে ভাষা সংস্কৃতি যদি আমি ৰক্ষণাবেক্ষণ কৰিবলৈ যাওঁ, চেষ্টা কৰোঁ, যিহেতু আমাৰ বহু সংস্কৃতি নোহোৱা হৈছে, বিলুপ্ত হ'বলৈ ধৰিছে, গতিকে আমাৰ এখন মহাবিদ্যালয় যদি উৎসৱবিলাক প্ৰত্যেকৰ উৎসৱবিলাক আমি সংৰক্ষণ কৰিবলৈ চেষ্টা কৰোঁ, পালন কৰিবলৈ চেষ্টা কৰোঁ, মই ভাবোঁ যে মানৱ সমাজে নিজকে লৈ পৰিচয় নিজকে লৈ গৌৰৱ কৰিব পাৰিব আৰু যি বৰ্ণাঢ্য আমাৰ সংস্কৃতি সেইটো উজ্জ্বল হৈ উঠিব। সেইকাৰণে আমাৰ প্ৰত্যেক বছৰে আমি এই উৎসৱটো পালন কৰি আহিছোঁ। ধন্যবাদ ছাৰ। আপোনাৰ ভৱিষ্যত পৰিকল্পনা কিবা আছে নেকি? যে ভৱিষ্যত মই এনথ্ৰপলজি বিভাগৰ লগত আলোচনা কৰি আছোঁ, আমাৰ পলিটিকেল ছায়েঞ্চ বিভাগৰ লগতো আলোচনা কৰি আছোঁ। পলিটিকেল ছায়েঞ্চ বিভাগতো এখন পেপাৰ আছে এথনিকৰ ওপৰত, আৰু যিহেতু এনথ্ৰপলজি এনেকুৱা জাতি জনগোষ্ঠী লৈ এনথ্ৰপলজি বিভাগ, গতিকে তেওঁলোকৰ লগতো আমি আলোচনা কৰিম। আৰু মই এটা ভাবিছোঁ যে এটা উত্তৰ পূৰ্বাঞ্চলৰ যিহেতু এই কানৈ মহাবিদ্যালয়খন এখন পুৰণা মহাবিদ্যালয়, এটা জনগোষ্ঠীয় বা সংস্কৃতি অধ্যয়ন কেন্দ্ৰ বা হাব এটা যদি আমি কৰিব পাৰোঁ, আজিকালি চৰকাৰৰ ফালৰ পৰা বিভিন্ন সা সুবিধাবিলাক প্ৰদান কৰা হয়, গতিকে এনেকুৱা এটা সপোন ৰাখিছোঁ। আমি জনজাতীয় অধ্যয়ন কেন্দ্ৰ এটা আমি স্থাপন কৰিছোঁ, ইতিমধ্যে দুই এটা কাৰ্যসূচী হৈ গৈছে, আৰু এনেকুৱা ধৰণৰ ভাষা সংস্কৃতি সেই উদ্যোগৰ সেই অনুষ্ঠানটোৰ উদ্যোগত যদি হৈ যায়, মই ভাবোঁ খুব সুন্দৰ এটা হ'ব, কানৈ মহাবিদ্যালয় জাকত জিলিকা হৈ পৰিব। হয় ছাৰ, এতিয়া সব ল'ৰা ছোৱালী আশীৰ্বাদ ল'বলৈ ধৰিছে, গতিকে ছাৰ আমিও আশীৰ্বাদ লওঁ। আমি মা পিতা বড়ে রে।